হয়তো নহব পারে মোৰ আই হবা তো শুৱনি, তথাপি আপোন মোৰ আই গছ লতা ফুলে ভরা এইখন ধুনিয়া ধরণি, তেওঁই মোক দিলেহি চিনাই। হয়তো নহব পারে মোৰ দেশ হবা তো চহকী, তথাপি আপোন মোৰ দেশ ইয়াৰ নগৰ গাঁও জানজুৰি প্ৰাণৰ চিনাকি, যাৰ নাই মহিমাৰ শেষ। হয়তো নহব পাৰে মোৰ ভাষা সবাতো সুৰীয়া, তথাপি আপোন এই ভাষা তাৰেই প্ৰকাশ কৰোঁ অন্তৰৰ ভাৱ কুমলীয়া, সুখ দুখ শান্তি আৰু আশা। মোৰ আই মোৰ দেশ মোৰ ভাষা ভাল পাওঁ মই, তাৰেই মই চিনিম জগত সুবিশাল পৃথিৱীত, হাতে হাত ধৰা ধৰিকৈ খোজ দিম সবাৰে লগত, খোজ দিম সবাৰে লগত।